হয় মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ ঐতিহাসিক গৌৰীসাগৰ বৰপুখুৰীৰ পাৰত অৱস্থিত এছিয়াৰ ভিতৰতে দ্বিতীয়খন সৰ্ববৃহৎ ৰেচম পামত এই ৰেচম পামত বছৰি মুগা পালকসকলে ইয়াত মুগা পোহে কিন্তু অতি পৰিতাপৰ বিষয় যে ৰেচম বিভাগৰ ৰেচম বিভাগ তথা হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ অধীনত থকা এই ৰেচম পাৰ্মখনত যি ধৰণে সা সুবিধা প্ৰদান কৰিব লাগিছিলে সেই সা সুবিধা প্ৰদান নকৰাৰ ফলত বাৰুকৈ জ্বলা কলা খাইছে মুগা তথা পলু পালকসকলে মই দেখুৱাইছোঁ ইয়াত বহু সংখ্যক মুগা পালকে এই ধৰণে ইয়াত এই চোম গছত তেওঁলোকে মুগা পোহে মুগা পালন কৰে কিন্তু সা সুবিধা যি ধৰণে দিব লাগিছিলে সেই সা সুবিধা নিদিয়াৰ ফলত বছৰি ইয়াত উৎপাদনৰ সংখ্যা কমি আহিছে ব্যয় কেতিয়াবা ব্যয়ৰ তুলনাত আয়ৰ পৰিমাণ কম হয় ইয়াত যাৰ বাবে সমস্যাৰ সন্মুখীন হৈছে পালকসকল মোৰ কাষত বৰ্তমান আছে মুগা পালকসকল তেওঁলোকে এটা নিৰ্দিষ্ট আচলতে চৰকাৰক ব্য দি এটা ধন যোগান দি তেওঁলোকে এই ইয়াত মুগা পালন কৰে মই পোনপ্ৰথমে জানিব বিচাৰিছোঁ আপোনালোকে এই স্থানত কেতিয়াৰ পৰা মুগা পালন কৰি আহিছে আমি প্ৰায় আজি পোন্ধৰ বিছ বছৰ আগৰ পৰা পুহি আছোঁ কিন্তু বস্তুটো একেটা পৰ্যায়তে আছে আজিলৈকে উন্নতি হোৱা নাই আৰু এতিয়াও আমি এতিয়া তিনি এইবাৰত আমি এতিয়া এই তিনিমাহ দিন ইয়াত এতিয়া আমি পালন কৰি আছোঁ পালন কৰিছোঁহে কৰিছোঁ কিন্তু আমাৰ নিজাববীয়াকে চব কৰি ল'বলগীয়া হৈছে ইয়াত মানে আপোনাৰ উৎপাদন হ'বলৈ হলে আপোনাৰ প্ৰদূষণ নিয়ন্ত্ৰণ বোলা বস্তুটো একো নাই আপোনাৰ আমি দৰৱ কি সা সুবিধা পাব লাগে কি কি দিয়া নাই আমিতো এতিয়া ধৰক পাব লাগে মানে কি প্ৰথম আমি পলু মেলিবলৈ হ'লে আমাকতো ধৰক প্ৰদূষণমুক্ত আমাক এডোখৰ মানে ঠাই লাগে সেই ঠাইটো আমাক মানে দিব পৰা নাই তেখেতলোকে আমি পৰিষ্কাৰ নাই চূণ তূণ মাৰি বা দৰৱ পাতি দি এটা আগতেই মানে পলু মেলা আগতেই এইখিনি কৰিব লাগে কিন্তু সেইখিনি কোনো উন্ন নকৰে কিন্তু তাতে আমি মুগা যেতিয়া মেলি দিওঁ এটা আমাৰ উৎপাদনটো কমি যায় নাই নাই প্ৰদূষণ হৈ পেলানে আমাৰ মানে মুগাটো প্ৰায় উৎপাদনটো কমি বহুত কমি গুচি যায় কেতিয়াবা হয় কয়তো কেতিয়াবা ধেনু ধৰিয়ে এৰি থৈ গুচি যাবলগীয়া হয় আমাৰ তেনেকুৱা এটা অৱস্থাতে আমি এতিয়া পুহি আছোঁ হয় আৰু আপোনালোক থকা মেলা ব্যৱস্থা কিবা খোৱা পানী খোৱানী মানে আমি এতিয়া এইয়া বৰপুখী পানীয়ে আমি ব্যৱহাৰ কৰোঁ এতিয়া খোৱা পানীৰ ব্যৱস্থা একো নাই থকা খোৱাটো আমাৰ এতিয়া ধৰক মানে এনেকুৱা এটা থাকিবলৈ হ'লে অফিচটো আছে আঁতৰত আমি য'ত পলু পালন কৰোঁ তাত অলোঁতে আমি থাকিবলৈ চৰাই চিৰিকতি মানে কাৰণে আমি ইয়াতে সেইটো সুবিধা কৰি ল'বলগীয়া হয় তেখেতলোকে টিউপাল চিউপাল এইবিলাক একো নাই আমি চব ঘৰৰ পৰা গাড়ী ভাড়া কৰি আনি ইয়াত আমি কমপ্লিট কৰি ল'বলগীয়া হয় আপোনালোকে কেনেকে তেওঁলোকক কি হিচাপত দিব লাগে আমি এতিয়া ধৰক মানে এনেকুৱা এটা এটা চৰকাৰৰ ৰয়েলিটি এটা লয় আপোনাৰ হাজাৰত এশকে লয় তেনেকে ধৰণে আমি এতিয়া আমি যিমানেই নকওঁক লাগিলে আমি বস্তুটো আমি পইচাটো সিমানেই দি থৈ যাবলগীয়া হয় পূৰ্বৰ তুলনাত উৎপাদন কমিছে নেকি পূৰ্বৰ তুলনাত কমিছে দুহেজাৰ বাৰ চনত সেই তেতিয়াৰ পৰা এতিয়া আমাৰ মানে কেতিয়াবা ধৰক আমি এহেজাৰ বাৰশ খৰিকা লগালে আমি হয়তো তাত এহেজাৰ বাৰশত আপোনাৰ লাখৰ ওপৰত মুগা পকে আমি এতিয়া ধৰক পাঁচশ ছশ লগায়ো ধৰক আশী নব্বৈ হেজাৰ এক লাখ মুগা পকে আমি এতিয়া বিছ পঁচিছ হেজাৰ মুগা পকাই আমি তাতে সন্তোষ হৈ আমি যাবলগীয়া হৈছে এই বিষয়ে অৱগত কৰি আহিছে বিভাগক অৱগত মানে তেখেতলোক আহে আছে গৰু নাবাই হাল থকাতকৈ নথকাই ভাল বিভাগটো আছে কিন্তু তেওঁলোকক আচলতে কোনো ধৰণৰ সা সুবিধা প্ৰদান নকৰে অথচ কেৱল ৰয়েলিটি লাগে মোৰ কাষত আৰু এগৰাকী আছে মুগা পালক তেওঁ মুগা চালনিত এয়া মুগা ইতিমধ্যে তেওঁ লগাই আছে দাদা আপুনি কিমান বছৰৰ পৰা ইয়াত এতিয়া সেইটো উৎপাদন হোৱা নাই ইয়াতে গছ গছনিবোৰ কাৰণে হোৱা নাই প্ৰদূৰ্ষন হৈছে ইফালে সুবিধা কৰি নাই দিয়া স্বাস্থ্য খিনি আমাৰ অসুবিধা হৈছে হয় মই দেখুৱাইছোঁ তেওঁলোকে যিটো স্থানত থাকে সেইটো হৈছে এটা সৰু জুপুৰি দৰে মাত্ৰ ঘৰ এই ইয়াত এই স্থানতে তেওঁলোকে থাকে বৰষুণ দিলে পানী পৰে ইয়াত উপযুক্ত প্ৰয়োজনীয় খোৱাপানীৰ ব্যৱস্থা নাই এই যিবিলাক সা সুবিধা প্ৰয়োজন মুগা পালন কৰিবলৈ হলে যিবিলাক প্ৰয়োজনীয় সা সুবিধা দিব লাগে নীতি অনুসৰি ৰেচম বিভাগে সেই সুবিধা কিন্তু দিয়া নাই এই ক্ষেত্ৰত বিগত সময়ছোৱাত বিভাগীয় মন্ত্ৰী আহি পৰিদৰ্শন কৰি গৈছে ঘোষণা কৰি গৈছিলে বহুতো কিন্তু সেই ঘোষণাবিলাকো ফটুকাৰ ফেনত পৰিণত হল তাৰ বাবে বাৰুকৈ সমস্যাত পৰিছে মুগা পালকসকল জইন কৰি দিবা আকৌ কেলে হেৰি কৰিলা তুমি লাভ পাঁচটা নহয় ছয়টাকৈ মাৰিবা এতিয়া হাঁহ এটা মাৰিবা